ঘূর্ণি বতাহ মিকজাউমৰ প্ৰভাৱ পেলালে বৰাকৰ তিনিখন জিলাত অকাল বৰষুণৰ বাবে খেতিয়কসকলে প্ৰচণ্ড লোকচানৰ সন্মুখীন হৈছে। ধান খেতিয়কসকলৰ লগতে ক্ষতিগ্ৰস্ত হৈছে শাক পাচলি খেতিয়কসকলেও। আঘোণ মাহৰ সময়ত ফচল কটাত ব্যস্ত হৈ পৰিছিল খেতিয়কে। আঘোণ হৈছে পথাৰৰ পৰা সপোনৰ সোণালী শস্য ঘৰত চপোৱা মাহ। গতিকে খেতিয়কসকলে মাত্ৰ ধান কাটি পথাৰত শুকুৱাই ঘৰলৈ নিয়াৰ কাম আৰম্ভ কৰিছিল। ইফালে ঘূৰ্ণিবতাহ মিকজাউমৰ প্ৰভাৱত আঘোণৰ অকাল বৰষুণৰ ফলত খেতিয়কসকলে ব্যাপক লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে। চপোৱা ধানখিনি বৰষুণৰ পানীত মাটিত পৰি আছে। ইয়াৰ বাহিৰেও ধান গছবোৰ সৰি পৰিছে। কেৱল সেয়াই নহয়, পকা ধানবোৰো ছিন্ন ভিন্ন হৈ পৰিছে, যাৰ ফলস্বৰূপে খেতিয়কসকলৰ মূৰত হাত পৰিছে। বৰ্তমান সময়ত তেওঁলোকে আধুনিক পদ্ধতিৰে খেতি কৰি লাভৱান হ'ব পৰা নাই বুলিও জানিব পৰা গৈছে। বহু খেতিয়কসকলে গাঁৱৰ একাংশ লোকৰ পৰা ঋণ লৈ কৰিছিল খেতি। সেই ঋণ কিমান পৰিশোধ সম্ভৱ হ'ব সেয়া চিন্তাৰ বিষয় হৈ পৰিছে। এনে পৰিস্থিতিত প্ৰধানমন্ত্ৰী শস্য বীমা আঁচনিৰ অধীনত খেতিয়কসকলে ক্ষতিপূৰণ পাবনে? যিসকলৰ এই বীমা নাছিল তেওঁলোকৰ বাবে চৰকাৰে কি কৰিব, এই প্ৰশ্নও উত্থাপন হৈছে। খেতিয়কসকলে চৰকাৰৰ সাহাৰ্যও বিচাৰিছে। কেৱল ধান নহয়, শীতকালীন শাক পাচলি আৰু ফুলৰ ওপৰতো বৰষুণৰ প্ৰভাৱ পৰিছে। মানে চৰকাৰতো একটা কোনো এই যে আমরা যে অতটা যে পরিশ্রম যে করি যে সরকারত আমরা সাহায্য করে না, সাহায্য করলে তো আমরা কৃষকরা একটু সাহায্য পাই। হ্যাঁ, সাহায্য পাই, সাহায্য খাইলে তো আমরা একটু মনটা একটু হালকা থাকে। বৃষ্টির তো ক্ষতি তো হতো, ক্ষতি তো হয়েছে, তো এজন ক্ষতি হয়েছে। সেয়াত আমরা চাল খেত আমরা লাগাইছি, ওখানে ফাটি আর ওখানে আর এই ক্ষেত্রমাই যে পাক্কা কষ্ট করছে, ওখানে বৃষ্টি দিছে সেদিন অত জল লাগলো, এই জলের মেজা কাটতে রোদ দিগদারি লাগে, কষ্ট অত একবার ওখানে কাটিয়েছে যা একটু হারণিয়া উঠামো, এরপর ওইদে শুকাইব, এরপরে ফিলার উপরে নিব, আমরা ঘর আছে ফিলার উপরে, এরপর দেয় নিয়া সারিয়া, এরপরে গিয়া তোমার আমরা দিমো।